হেল্ল' ফ্ৰেণ্ডছ, ৰান্ধনীয়াল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ চয়াবিনৰ ললিপপৰ ৰেচিপি। যদি গধূলি আপোনালোকৰ কিবা স্পেচিয়েল খাব মন যায় তেতিয়াহ'লে ঘৰত চয়াবিন থাকিলে এনেদৰে বনাই খাব পাৰিব। একেবাৰে চিম্পল ৰেচিপি হয়। ইয়াতে তেল গৰম কৰি লৈছোঁ কেৰাহীত। এতিয়া নহৰু 5 কোব দি দিছোঁ, লগতে আদা আধা ইঞ্চি অলপ সৰু সৰুকৈ কাটি লৈছোঁ। চয়াবিন 1 কাপমান হ'ব। পানীখিনি চেপি লৈছোঁ, পানীত আগতে তিয়াই ৰাখিছিলোঁ। শুকান জলকীয়া 1টা, লগতে দি দিছোঁ নিমখ আৰু হালধি গুড়ি অকণমান। এইখিনি এতিয়া চয়াবিনৰ কেঁচা স্মেলটো যোৱালৈকে ভাজিব লাগিব। তেল সেইকাৰণে অকণমান বেছিকৈ ল'ব যাতে কেঁচা ভাৱটো অলপো নাথাকে। লগতে ইয়াতে কেঁচা জলকীয়া 1টা দি দিছোঁ, পিঁয়াজ 1টা, লগতে গাজৰ লৈ লৈছোঁ 1টা। এইখিনি একেবাৰে মিহিকৈ কাটি ল'ব, চপাৰৰ সহায়ত, সেইকাৰণে সুবিধা হয়। ইপিনে চয়াবিনখিনি ভজা হৈ গ'ল, মাজে মাজে লৰাই আছিলোঁ। মিক্সিং জাৰ এটাত উলিয়াই ল'ম, কাৰণ এইখিনি গ্ৰাইণ্ড কৰি ল'ব লাগিব। আপোনালোকে এইটো গৰমে গৰমেও গ্ৰাইণ্ড কৰিব পাৰে। প্ৰথমতে এইখিনি চপ কৰি লৈছোঁ। এইখিনি একেবাৰে মিহি হৈ গৈছে, এতিয়া উলিয়াই ল'ম। সিজোৱা আলু 2টা লৈছোঁ মিডিয়াম চাইজৰ, এইখিনি একেবাৰে মিহিকৈ পিটিকি লৈছোঁ। এতিয়া ইয়াতে চপ কৰা ভেজিছখিনি দি দিছোঁ, লগতে চয়াবিনখিনিও গ্ৰাইণ্ড কৰি ল'লোঁ, সেইখিনিও দি দিম। ঘৰত যদি অনা চিজ থাকে তেতিয়াহ'লে ইয়াতে ৰুকি ল'ব পাৰে, তেতিয়া টেষ্টটো ভাল হয়। লগতে ধনিয়াৰ পাত দিছোঁ, জিৰা গুড়ি 1/2 চামুচতকৈ কমকৈ লৈছোঁ, গৰম মছলা লৈছোঁ 1/2 চামুচতকৈ কমকৈ, জালুকৰ গুড়ি 1/2 চামুচতকৈ কমকৈ লৈছোঁ, চাট মছলা 1/2 চামুচ টেষ্টৰ বাবে, লগতে কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি 1/2 চামুচতকৈ কমকৈ লৈছোঁ। কচুৰি মেথিৰ পাতখিনি প্ৰথমতে ভাজি লৈছোঁ, তাৰপিছত হাতত মোহাৰি গুড়ি কৰি 1/2 চামুচতকৈ কমকৈ লৈছোঁ। কৰ্ণফ্ল'ৰ 2-3 চামুচ ডাঙৰ চামুচেৰে, এইটো যিমানখিনি প্ৰয়োজন হয় তাৰ হিচাপত ল'ব। লগতে ব্ৰেড ক্ৰাম্ছ 3 চামুচ ডাঙৰ চামুচেৰে, নিমখ সোৱাদ অনুসৰি, লগতে তেল দিছোঁ 2 চামুচ, মিঠাতেল বা ৰিফাইণ তেল যিকোনো ল'ব পাৰে। এইখিনি এতিয়া সানি ল'ম। কৰ্ণফ্ল'ৰ আৰু ব্ৰেড ক্ৰাম্ছখিনি এইখিনি বান্ধ খাবৰ কাৰণে দিয়া হৈছে, কিন্তু বেছিকৈ নিদিব, বেছিকৈ দিলেও টান হৈ যায় ভজাৰ সময়ত। যদি এইটো বান্ধ খায় তেতিয়াহ'লে হৈ যায়, আৰু বান্ধ নাখালে পুনৰ অকণমান লৈ ল'ব পাৰে। আৰু ইয়াতে ময়দা 1/2 কাপ লৈ লৈছোঁ, লগতে অকণমান নিমখ। এতিয়া ঠাণ্ডা পানী দি ইয়াৰে এটা ডাঠ বেটাৰ বনাই ল'ম, গোটা গোটা যাতে অলপো নাথাকে, আৰু বেটাৰটো কিন্তু পাতল নকৰিব, অলপ ডাঠ হ'ব লাগিব, তেতিয়াহে ললিপপকেইটাত লাগি ধৰিব। ইয়াতে আপোনালোকে এটা কণী ভাঙি ল'বও পাৰে ময়দা নাথাকিলে, নাইবা কৰ্ণফ্ল'ৰৰো মিক্সাৰ বনাই ল'ব পাৰে। এতিয়া হাতত অকণমান তেল সানি লৈছোঁ যাতে আঠা লাগি নধৰে। এতিয়া অলপ অলপকৈ দি এটাৰ পৰা এটা লাড্ডু বনাই যাম ললিপপৰ নিচিনাকৈ। ইয়াৰে আকাৰটো মই নাৰিকলৰ লাড়ু সমান বনাইছোঁ, বেছি ডাঙৰ নকৰিব, নহ'লে ভিতৰলৈ সিজি নাহে। আপোনালোকে বিচাৰিলে কাটলেট আকাৰো দিব পাৰে, চেপেটা যেনেকুৱা মন সেনেকুৱা বনাব পাৰে। গোটেইকেইটা বনাই ল'লোঁ, আৰু ইপিনে ব্ৰেড ক্ৰাম্ছ লৈ লৈছোঁ। ব্ৰেড ক্ৰাম্ছ যদি নাথাকে তেতিয়াহ'লে বিস্কুট গুড়ি কৰি ল'ব পাৰে, বা কৰ্ণফ্লেক্সো গুড়ি কৰি ল'ব পাৰে। এতিয়া মিশ্ৰণখিনি মিহলি কৰি লৈছোঁ ময়দাৰ, বলকেইটা ইয়াতে ডুবাই দিছোঁ, আৰু মিশ্ৰণখিনি অলপ জোকাৰি লৈ ব্ৰেড ক্ৰাম্ছত দি দিম। একেলগে 3-4টামান লগাই লৈছোঁ, নহ'লে ব্ৰেড ক্ৰাম্ছখিনি ভিজি যায় হাতখন বাৰ বাৰ তাতে লগাই থাকিলে। ময়দাৰ মিশ্ৰণখিনি যদি কিমানখিনি ডাঠ লাগে সেইটো ধৰিব নোৱাৰে, তেতিয়াহ'লে আপোনালোকে ইয়াৰ সলনি কণী এটাও ভাঙি ল'ব পাৰে, তেতিয়া বেছি সুবিধা হৈ যায়। তাত আৰু পানী মিহলি কৰিব নালাগে, ভালদৰে মিহলি কৰি লাড্ডুকেইটা ডুবাই দিলেই হৈ যায়। আৰু ব্ৰেড ক্ৰাম্ছখিনি ভালদৰে লগাই ল'ব যাতে অলপো ফাঁক ৰৈ নাযায়, নহ'লে লাড্ডুকেইটা ফাটি ওলাই যাব পাৰে। আৰু ব্ৰেড ক্ৰাম্ছখিনি দিলে ক্ৰিস্পি হয়, সেইকাৰণেহে ব্যৱহাৰ কৰোঁ। গোটেইকেইটা লাড্ডু একেধৰণে বনাই ল'ম, আৰু হাতত যদি এনেদৰে ঘূৰাই দিয়া হয় তেতিয়া শ্বেপটো ভাল হৈ থাকে। এইকেইটা ভাজিবৰ কাৰণে ৰেডি হৈ গ'ল। কেৰাহী এখনত তেল গৰম হ'বৰ কাৰণে ৰাখি দিছোঁ। তেলটো বহুত বেছি গৰম হ'ব নালাগিব, কাৰণ লাড়ুকেইটা ভিতৰলৈও সিজিব লাগিব। মিডিয়াম গৰম হোৱাৰ পিছত এটা এটাকৈ গোটেইখিনি যিমানখিনি জোৰে তাৰ হিচাপত দিব, আৰু এইটো 1-2 মিনিটৰ মূৰে মূৰে ওলোটাই থাকিব, নহ'লে লগে লগে ৰঙা পৰি যায়। গেছৰ ফ্লেমটো ল' আৰু মিডিয়ামৰ মাজত ৰাখিব। প্ৰথমবাৰ ওলোটাই লৈছোঁ, আৰু চামুচৰ সহায়ত এনেদৰে ওলোটাই ল'লে সুবিধা হয়, তেতিয়া ভাঙি নাযায়। তেলটো কিন্তু বেছি গৰম নহওঁতে যদি লাড্ডুকেইটা দিয়ে তেতিয়াহ'লে ভাঙি যাব পাৰে, আৰু সাৱধানে ওলোটাব। এইখিনি ৰঙচুৱা হোৱালৈকে এনেকৈয়ে ভাজিব লাগিব। আগতে ভেজ কাটলেটৰ ৰেচিপি দিছিলোঁ, যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে ওপৰত আই বাটনটো ক্লিক কৰিলে ভিডিঅ'টো পাই যাব।
চাই ল'ব পাৰে, সেইটোও খাবলৈ খুবেই টেষ্টি হয়। কেতিয়াবা বনাব পাৰিব মন গ'লে। এইকেইটা ভাজা হৈ গ'ল, উলিয়াই ল'ম। ইয়াতকৈ বেছি ভাজি থাকিলে ৰঙা পৰি যায় আৰু লগতে টানো হৈ যাব, গতিকে ইমানখিনি ৰঙা হ'লে উলিয়াই ল'ব। এইটো আপোনালোকে যিকোনো চাটনি বা মেয়নিজ বা টমেটো চচৰ সৈতে পৰিৱেশন কৰিব পাৰে। অলপ ললিপপৰ আকাৰ দিবৰ কাৰণে এনেদৰে টুথপিক সুমাই দিছোঁ। আৰু চয়াবিনৰ হয় গতিকে খাবলৈও খুবেই টেষ্টি হয়। এটা ভাঙি দেখুৱাইছোঁ, ভিতৰতো বহুত বেছি ছফ্ট হৈছে আৰু ধুনীয়াকৈ সিজি গৈছে। যদি ৰেচিপিটো চাই এতিয়ালৈকে ভাল পাইছে, প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।